নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে ভিজিট কৰিব লাগিব আছাম জবছ নিউজ ডট কম অফিচিয়েল ৱেবছাইটত। আৰু বাকী যিখিনি জব আপডেট আহে সেইখিনি চাবৰ কাৰণে আপোনালোকে দৈনন্দিন মানে ৰেগুলাৰ যিটো ইয়াৰ ৱেবছাইট হয় সেইটো ভিজিট কৰিব। মই ডিছক্ৰিপশ্যনত লিংক দিছোঁ, আপোনালোকে ইয়াতে চাই ল'ব। আৰু ইয়াত যিটো ৰিক্ৰুইটমেণ্ট আহিছে সেইটো ডিমা হাছাও ৰিক্ৰুইটমেণ্ট আহিছে। তো ইয়াতে আপোনালোকৰ পোষ্টখিনি আছে যিটো হয় ডিষ্ট্ৰিক্ট লিগেল চাৰ্ভিচেছ বুলি জনা যায়, ডিমা হাছাও কাৰণে আছে। তো এল ডি আৰু ইউ ডি এ পোষ্ট হয়। তো ইয়াতে আপোনালোকে চাব, এপ্লিকেশ্যন ফিজ দিব নালাগে, লাষ্ট ডেট হৈছে 18 ছেপ্টেম্বৰ। তো এইটো আগবঢ়াইছে অসম চৰকাৰৰ অধীনত। তাৰ কাৰণে আপোনালোকে এখন এপ্লিকেশ্যন ফৰ্ম ল'ব লাগিব, অৰ্থাৎ ক'বলৈ গ'লে ষ্টেণ্ডাৰ্ড ফৰ্ম ল'ব লাগিব। যদি কোৱালিফিকেশ্যনখিনি মিলে তেতিয়াহ'লে আপোনালোকে অফলাইন যোগেদি ষ্টেণ্ডাৰ্ড ফৰ্মখন পঠাব লাগিব। এড্ৰেছ সকলোখিনি ইনফৰ্মেশ্যন জনাই আছোঁ। তো পোষ্টটোৰ নাম হৈছে প্ৰথম লৱাৰ ডিভিজন এচিষ্টেণ্ট এল ডি এ। টোটেল পোষ্ট এটাই আছে, আৰ্নি জবৰ কাৰণে ৰাখিছে। ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব। দৰমহা আছে 14,000 টকাৰ পৰা 49,000 টকা। গ্ৰেড পে থাকিব 5,600 টকা। যিকোনো গ্ৰেজুৱেট ডিগ্ৰী থাকিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। তো ছিলেকশ্যন প্ৰচেছটো হ'ব ৰিটাৰ্ণ এক্সামিনেশ্যন পাতিব, তেওঁলোকে ৰিটাৰ্ণ এক্সাম যিটো পাতিব, কম্পিউটাৰ টেষ্ট ল'ব, আৰু লগতে আপোনালোকৰ এখন ইয়াতে কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। আপাৰ ডিভিজনৰ কাৰণে আপোনালোকৰ গ্ৰেজুৱেট লাগিব এনি ডিচিপ্লিন। আৰু ইয়াতে উল্লেখ কৰিছে যদি আপোনালোকৰ 5 বছৰৰ অভিজ্ঞতা আছে তেতিয়াহ'লে ইয়াত প্ৰিফাৰেন্স দিব। তো যদি 5 বছৰ আপোনালোকৰ অভিজ্ঞতা নাই তেতিয়া এপ্লাই কৰিব পাৰিব, যদি গ্ৰেজুৱেশ্যন আছে লগত কম্পিউটাৰ আছে। তো ইয়াতো ছেম পোষ্ট এটাই আছে। আৰু বয়স দিছে 21ৰ পৰা 42 বছৰ মাজত হ'ব লাগিব। আৰু ৰিলেক্সেশ্যন আছে OBC MOBC ST SC প্ৰাৰ্থীৰ কাৰণে। এপ্লাই কৰিবৰ কাৰণে আপোনালোকে সকলোবিলাক ডকুমেণ্ট লগাব লাগিব, লগতে 3 কপি পাছপোৰ্ট চাইজৰ ফটো লগাই দিব ষ্টেণ্ডাৰ্ড ফৰ্মত। আৰু আপোনালোকে পঠাব লাগিব ডিষ্ট্ৰিক্ট এণ্ড ছেচন ডোজ ডিমা হাছাও হাফলং PS হাফলং পিন 788819। তো এড্ৰেছত আপোনালোকে পঠাই দিব লাগিব। লাষ্ট ডেট দিয়া আছে 18 ছেপ্টেম্বৰ। আৰু যদি আপোনালোকে অফিচিয়েল এডভাৰটাইজমেণ্টটো চাব বিচাৰে ইয়াতে ক্লিক হাত গৈ অফিচিয়েল এডভাৰটাইজমেণ্ট এবাৰ চাই ল'ব। লগতে আপোনালোকৰ বন্ধু বান্ধৱীসকলক ইয়াৰ যিটো পোষ্ট হয় সেইটো শ্বেয়াৰ কৰি দিব। ইয়াতে হোৱাটছএপ ফেচবুকৰ শ্বেয়াৰ বটন পাই যাব।